এজনে প্রার্থীয়ে কিমান মার্কস পাইছে বা নাপাইছে সেইখিনি গম নোপোৱাকৈ কেনেকৈ আসলে আমি স্বচ্ছ যে নিকা হৈছে এই কথাটো কব পাৰিম। হয় নিশ্চয়কৈ, এই প্ৰসংগটোক লৈ ইতিমধ্যে ছ'চিয়েল মিডিয়াত বিভিন্নজনে পোষ্ট আগবঢ়োৱা পৰিলক্ষিত হৈছে। কাৰণ নম্বৰসমূহ দিয়া হোৱা নাই, অৰ্থাৎ কোনে কিমান নম্বৰ পাইছে, কিমান নম্বৰ পাই উত্তীৰ্ণ হৈছে সেই বিষয়টো কিন্তু যিখন মাৰ্কশ্বীট অনলাইন যোগে যিখন মাৰ্কশ্বীট আজিৰ দিনটোত তেওঁলোকে লাভ কৰিছে, ৰিজাল্ট শ্বীট আচলতে যিখন লাভ কৰিছে, তাত তেওঁলোকক অকল কোৱালিফাইড বুলিহে উল্লেখ কৰোৱা হৈছে। কোনটো বিভাগত কিমান নম্বৰ পাই তেওঁলোক কোৱালিফাইড হৈছে সেয়া কিন্তু এই মুহূৰ্তলৈকে স্পষ্ট ৰূপত উল্লেখ কৰা হোৱা নাই। গতিকে সুধিবলগীয়া বহু এনে প্ৰশ্ন আছে, সেয়া লাগিলে সেৱা কৰ্তৃপক্ষই হওক বা যি ৰিক্ৰুটমেণ্ট বোৰ্ড যাৰ জৰিয়তে এই ৰিজাল্টসমূহ দিয়া হৈছে, প্রশ্ন আছে বিভিন্নগৰাকী লোকৰ, সেই প্রশ্নসমূহৰ উত্তৰ আমিও সংবাদ মাধ্যমে বিচাৰিবলৈ তেওঁলোকৰ সৈতে যোগাযোগ কৰি আছো। কিন্তু এই মুহূৰ্তলৈকে সংবাদ মাধ্যমৰ আগত কোনে মন্তব্য প্ৰকাশ কৰিব সেয়া এতিয়াও নিশ্চিত হোৱা নাই। জনোৱা হৈছে যে হয়তো আধা ঘণ্টা বা এঘণ্টাৰ ভিতৰতে খুব সম্ভৱ এখন সংবাদমেল সম্বোধন কৰিব আৰু তাতেই সকলোবিলাক দিশ তেওঁলোকে স্পষ্টকৈ ক'ব।